Halo guys, mulu-mulu YouTube channel ot, iman dinor pura, video dia nai, mana kiko maru, mana video di boloi, mana borokun dia se, aru rasta be aula boloi, aru guys, kiko maru iman, mana emaman olaru mur gari tu, etia mur usuron nai, mana azia ibo ge aru, dilar ot, bona bol disu, mana edin poli gol no, i karone be aui ase, mana kiko maru, mana etia aku, bona boloi, mana andi boloi, zabo lagi baru gari tu, aru etia moi, potarot, mana ene olop, kiko ya, ali ben, mana beti boloi isu. মানে পানি যায় ন ট্রাক্টর গলে এটো অলপ বেটি বলা আইছো মানে এতে আগত দোকান গইলম দোকান পিছত মানে কিনিলাম বস্তু বিলাক আৰু পটাৰত নামি মাৰো প্ৰথমবাৰ পটাৰত নামিছো আজি মানে নামি মাৰো প্ৰথমবাৰ কি কম আৰু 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 গাইস মানে কি কম আৰু মই হালি কাটিবল না জানো আৰু অকল পানী অলপ অলপ গলে পানীটো বেটিবল মানে পাৰো আৰু বেটিবল গৈছো মানে কি কম আৰু মানে হালি কাটিব না জানো ন প্ৰথমবাৰ নামিছো আৰু ঘৰত আমাৰ পাপাই নাই আজি আইব কৈ নেকি পাপাই কি কম আৰু এনে অলপ পটাৰত আইছো আৰু সব পটাৰত আৰু কিমান মজা ভিউছ আৰু পটাৰত মানে কি কম আৰু হ্যালো গাইস গুনগুন চাইছে মোৰ ভিডিঅ'ত অলপ শেয়ার কৰি হক 1k হলে মই ৰাইড কৰিবল যাম আৰু বাইকত মানে পুৰা মানে ধামাকা ধামাকা ভিডিঅ' পাই থাকিব 1k হলে আৰু কিম কম আৰু ইমান 1k হলে ইমান সাবস্ক্রাইবাৰ না সাবস্ক্রাইব নালাগে আৰু প্লিজ শেয়ার কৰি দিওক প্লিজ আৰু কোন কোন নতুন গাইছে প্লিজ ইনা সাবস্ক্রাইব কৰি দিওক আৰু শেয়ার কৰি দিওক আৰু আজি ভিডিঅ'টো চাই থাকক স্কিম নকৰাকে বলক এটা গৈ আছো আমি পঠাৰ হত আৰু গাইস মোৰ লগত গৈ আছে লড়াই এটা মানে কুৰটো লৈ মানে অকলে যাব বেয়া ন পটাৰত প্ৰথমবাৰ নামিছো পটাৰত মানে কি কম আৰু চাইটাৰ ভিতৰত স্কিম নকৰাকে গাইছ প্ৰথমবাৰ এটা পটাৰত নামিছো আৰু মানে কি কম আৰু ইমান ৰড দি আছে সব আমাৰ ৰড দি আছে নামি বলে মন নাই কি কম আৰু প্ৰথমবাৰ আজি নামি মানে আমি মাৰো এতিয়া মানে এতিয়া লড়াই এটা আহিব এতিয়া মানে কুৰটো এটা লৈ যাব পটাৰত মানে মই ছাতি পিন্ধি আছো নাই ইমান ৰড দি আছে কিন্তু নামিম ন এইটো ভাবি আছো ইয়াৰ পৰা চাই আছো এইটো নামিব লাগিব এনে আৰু পানীটো বেন দিব লাগিব বলক সেটা হবে ভিডিওটো জলদি আ জলদি আ জলদি আ চিকর চিকর এস লড়া বিলাক সাইসোয়ে মানে কি কম আর চিকর হলে পুরা স্পিড কে পলায়ে চিকর নিদে লাই লাই কে মানে কি কম আর আর গাড়ি নিছিনা গাড়ি তেল ভরালে পুরা স্পিড কে যায় গাড়ি তেল ন ভরালে না যায় এনেবা এই এই বাম চলো পটার গাইস এটা পটার নামিছ আর আমি দুটা চিকর গাইছি এটা কুলটো লৈ যাব মই সাথে ইমান ৰদ দি আছে সাথেটো পিনি গৈছো মানে কি কম আৰু গাইছ নামিব বেয়া জেগাটো গৈছো গাইছ পটাৰত গৈ আছে চাওক পটাৰত কিমান মজা বিউচ গাইস প্ৰথমবাৰ পটাৰত নামিছো কি কম আৰু ইমান ৰদ দি আছে মানে আৰু ঘৰত পাপাই নাই আজি আহিবগে মানে এতিয়া পাপা নাই ন মই নামিছো মানে পানীবিলাক এইটো গুচি যাব ন সেইটো আলিটো বেটিবলৈ আহিছো মই কি কম আৰু আমি দুটা আৰু কি কম আৰু ইয়াক অতাই লাগে গাড়ী তেল মানে জানয়ে আমাৰ ল'ৰাবিলাক কি খায় সেইটো কাৰণে কিনি দিব লাগিছে গাইছ ইমান গরম চাওক ইমান গরম গাইস পটারত চাওক ইমান গরম গাইস মুটি আছে বলে গাইস আগত পটারটো আমার পানি নাই ইয়াতে পানি আছে ইয়াতে চাব লাগিব হালিটো বেটিব লাগিব আর এপালে আছে এপালে এক রান মান আছে এপালে কুনটা উছরত মান ইয়ার পৰা আর এপালে গছৰ উছৰ পৰা মানে ইয়াতে বেটিব লাগে এটো পানি নাই এপালে না যাও আৰু ইয়াতে যাব লাগিব মানে কি কম আছে রাস্তা বিলাক চাওক এনে হয়েছে হালি কাটা নাই পাপাই আজি আইবগে হালি কাটিবগে চাওক এটু বেটিব লাগিব পানি গৈ আছে অলপ অলপ ৰদ দিছে মানে ইয়াৰ পৰা ওলাই যামগৈ আৰু
মানে চাইছিলো, মানে বেন্ধিছিলো, মানে কি কম আৰু, ইমান ৰদ দি আছে, মানে গৰম লাগিছে, মানে এতিয়া ওলাই যামগৈ আৰু, মানে কি কম আৰু, পাপাই আহিবগৈ, পাপায়ে বেন্ধিবগৈ পানীবিলাক, মানে ৰাস্তাবিলাক, মানে এতিয়া ওলাই যামগৈ, ইমান ৰদ দিছে, মানে কাম কৰিব নোৱাৰো, কি কম আৰু, বলক এতিয়া যামগৈ ঘৰত। গাইজ পুৰা ৰদ দিছে, কি কম আৰু, এতিয়া ওলাই গৈ আছোঁ, মানে 2-3 ডৰামান বেটিলোঁ, মানে এতিয়া ওলাই গৈছোঁগৈ আৰু, মানে ৰদ দি আছে, মানে কি কম আৰু, ইমান ৰদ দি আছে, আৰু এতিয়া মানে ঘৰত গৈ ল'মগৈ, গা ধুই ল'ম, মানে গা ধুই ল'মগৈ আৰু যাম আৰু, ওলাই যাম আৰু, মানে মানে এতিয়া গাড়ী আনিবলৈ যাওঁ, গাড়ী আনিবলৈ, মানে কি কি ক'ম আৰু, ইমান ৰদ দি আছে, মানে আৰু কি ইমান ৰদ দিছে। গাইজ এতিয়া ৰাস্তাত পালোগৈ, চাওক ইমান পথাৰত ৰদ দি আছে, চাওক পথাৰত, মানে কি ক'ম আৰু, পথাৰত ইমান ৰদ দি আছে, মানে ৰাস্তাত এতিয়া ওলাই গৈছোঁগৈ আৰু, বৰ গৰম লাগি গ'ল, চাওক মানে সঁচা কথা কৈ দিছোঁ, কালি বেটি চাইছিলোঁ, ইমান গৰম, ইমান ৰদ দি আছে, মানে ডাইৰেক্ট আহিলোগৈ আৰু, মানে এইনা 4-3 ডলাৰ নাই বেটা, মই এনেই কৈছোঁ, অলপমান বেটিলোঁ আৰু, ইমান ৰদ ওলাই আহিছোগৈ আৰু, এতিয়া চাওক এতিয়া যাওঁ ঘৰত, ৰাস্তাত পালোগৈ, চাওক ৰাস্তাত বন্ধুৰ লগৰে পোৱালি তাই আছে, চাই থাকক ভিডিঅ'টো, স্কিপ নকৰাকৈ। আৰু গাইজ এই ভিডিঅ'টো কোন কোন চাই আছে, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ অলপ কৰি দিয়ক, আৰু ওৱান কে হ'লে প্লিজ জলদি ওৱান কে কৰি দিয়ক, ওৱান কে হ'লে মই যাম আৰু ৰাইড কৰিবলৈ, ধামাক ধামাকা ভিডিঅ' আনিবলৈ, ৰাইড কৰিবলৈ, মানে বাইকত যাম ৰাইড কৰিবলৈ, আৰু ওৱান কে হ'লে মই যাম গুৱাহাটী যাম, মানে ৰাইড কৰিবলৈ, গুৱাহাটী আৰু ডিব্ৰুগড় এনেকুৱা দূৰৰ দূৰত যাম আমি ৰাইড কৰিবলৈ, মোৰ মই অকলে নাযাওঁ, মোৰ লগত যাব 3-4 জনমান, আৰু প্লিজ জলদি ওৱান কে কৰি দিয়ক, মই বলক এতিয়া গৈ আছোঁ ঘৰত, ঘৰত বলক গাইজ এতিয়া গৈ আছোঁ ঘৰত, ইমান ৰদ দি আছে, চাওক দেখি পাইছোঁ কি ক'ম আৰু। গাইজ চাওক আমাৰ ৰাস্তাত কেনেকুৱা বোকা ৰাস্তা, মানে বৰষুণ দিলে যাব বেয়া ইয়াত, মানে কি ক'ম আৰু, গাড়ী যাব বেয়া, মানে এই দুদিন তিনিদিন কাৰণে ভিডিঅ' দিবলৈ টান হৈ আছিলে, বৰষুণ দি আছিলে, চাওক আমাৰ ৰাস্তাত কেনেকুৱা, এইটো আমাৰ লাণ্টামিৰি প্ৰাথমিক বিদ্যালয় স্কুলটো, ইয়াৰ স্কুল পৰা ল'ৰাবিলাক যাব, মানে বৰষুণ দিলে যাব বেয়া, মানে যাব নোৱাৰে, বাইদেউবিলাক যাব নোৱাৰে, আৰু কি ক'ম আৰু, আমাৰ স্কুল ফিল্ডটো এইটো, ইয়াতে ফুটবল খেলোঁ, ইয়াতে ক্ৰিকেট খেলোঁ, আমাৰ এটা খেলিব নোৱাৰে, বৰষুণ দি আছে ন, ইয়াত ফিল্ড বেয়া হৈ আছে, মানে কি ক'ম আৰু, বিহুত কিমান মজা লাগিছে ন আমাৰ ফিল্ডত। ফাইনেলি গাইজ এতিয়া মানে গৰমত ওলাই আহিছোঁ, মানে কি ক'ম আৰু, ভাবি আছে কেলে গাড়ীটো দেখা নাই, কেলে দেখা নাই, গাড়ীটো দেখাম অলপ পিছতকৈ, চাই লওক বিহুটো পথাৰত আছোঁ, মানে এনেই অলপ ওলাই আহিছোঁ, মানে কি ক'ম আৰু, গৰম লাগিছে, চোলা ওলাই আহিছোঁ, আৰু মানে কি ক'ম আৰু, মানে ইমান গৰমত বিহু চাওক পথাৰত আহিছোঁ, মই পথাৰত কিমান মজা বিহু, অলপ ৰাতি ৰাতি হৈছে আৰু, গৰম লাগিছে, মোৰ লগত আছে লগৰ হৈ আছে আৰু, এজন লগে, মানে মোৰ বাইকটো কালি আহিবগৈ, আজি অলপ প্ৰব্লেম হ'ল, মানে আনিবলৈ, কালি আনিবলৈ যাম, কালি আনিবলৈ যাম, আৰু মানে কি ক'ম আৰু, ভিডিঅ'টো